নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই স্পেনিছ আসামজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিছোঁ। আহকচোন আজি ভিডিঅ'টোলৈ আগবাঢ়ো। অসমৰ জনপ্ৰিয় অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰীয়ে পোনপ্ৰথমবাৰৰ বাবে কেমেৰাৰ সন্মুখত ক'লে তেওঁ পোনপ্ৰথমে কাৰ প্ৰেমত পৰিছিল, কাৰ সৈতে ৰাখিছিল তেওঁ মধুৰ প্ৰেমৰ সম্পৰ্ক। এই সকলো কথা কেমেৰাৰ আগত প্ৰথমবাৰৰ বাবে অৱগত কৰিলে আপোনালোকক সকলোখিনি জনাম আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আহকচোন চাওঁ। প্ৰথমবাৰ কেতিয়া প্ৰেম পত্ৰ পাইছিলোঁ, কোনে মোক দিছিলে? স্কুল লাইফতে মোক এজন ল'ৰাই সদায়, মই যেতিয়া স্কুলৰ পৰা ঘৰলৈ খোজকাঢ়ি আহিছিলোঁ তেতিয়া তেওঁ মোৰ পিছে পিছে চাইকেলখন লৈ আহিছিলে। আমাৰ, মই যেতিয়া স্কুলত পঢ়িছিলোঁ তেতিয়া খুব বেছি বাইক চলাই থকা বা গাড়ী চলাই স্কুল কলেজলৈ অহা ল'ৰা নাছিলে। স্কুললৈ অহা ল'ৰাবিলাকতো খোজকাঢ়ি আহিছিলে নাইবা চাইকেলত আহিছিলে। আৰু সেই ল'ৰাজন আছিলে মোৰ এজন নিৰৱ প্ৰেমী, যি সদায় মোৰ পিছে পিছে চাইকেলত আহিছিলে, কিন্তু মোক মাতিবলৈ ভয় কৰিছিলে, মোক এষাৰ কথা ক'বলৈ ভয় কৰিছিলে। আৰু ল'ৰাজন এতিয়া এজন প্ৰতিষ্ঠিত সমাজত নাম কৰা ব্যক্তি, মই তেখেতৰ নাম নলওঁ। মই খোজকাঢ়ি ঘৰলৈ আহি আছিলোঁ, তেওঁ চাইকেলৰ হাফ পেডেল মাৰি মাৰি আহি আছিলে আৰু মোক কৈছিলে এইখন লোৱা। মই সুধিছিলোঁ, মুখলৈ নোচোৱাকৈ মই সুধিছিলোঁ কি এইখন? কৈছে মই কিবা এটা লিখি দিছোঁ, পঢ়ি চাবাচোন। আৰু মোৰ সুধিনত কৈছে ব'লা মোৰ ঘৰলৈ ব'লা, ঘৰটো মোৰ ওচৰতে, মোৰ ঘৰতে দিবা। ল'ৰাজনে ভাবিলে মই ধেমালি কৰিছোঁ নেকি, ক'লে ঠিক আছে ব'লা। আৰু ঠিক তেনেকুৱাতে মই আৰু 10 খোজ যোৱাৰ পাছত, তেওঁ মোৰ লগে লগে হাত পেডেল মাৰি আহি আছিলে, 10 খোজ যোৱাৰ পাছত মোৰ মাক আগবাঢ়ি আহিলে আৰু ক'লে জুমনি আহি পালি দিলে। আৰু ল'ৰাজনে চাইকেলখন ঘূৰাই চাইকেলৰ ওপৰত উঠি চলাবলৈ পাহৰি গ'লে, চাইকেলখন হাতত ধৰি ধৰি বেগাই উভতি গুচি গ'ল। সেইখনেই আছিলে মোৰ জীৱনৰ প্ৰথম প্ৰেম পত্ৰ। আৰু বাকী তাৰ পাছতো বহুজন আহিছিলে, প্ৰপ'জ কৰিছিলে, কথা কৈছিলে, কিন্তু মোৰ কেতিয়াও সন্মুখত ক'বলৈ পৰা নাছিলে। কিয় নাজানো, মই খুব অন্তৰ্মুখী ব্যক্তিত্বৰ আছিলোঁ, সেইকাৰণেও হ'ব পাৰে। কিন্তু জীৱনৰ প্ৰথম যিখন প্ৰেম পত্ৰ, যিখন মোক দিব নোৱাৰিলে ল'ৰাজনে, সেইখনৰ কথা ভাবিলে আজিও হাঁহি উঠে।